নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট আজি যি অসম গ্ৰন্থমেলাৰ দ্বিতীয়টি দিন আৰু মই অসম গ্ৰন্থমেলাৰ যি চানমাৰীৰ অভিযান্ত্ৰিক খেলপথাৰত অনুষ্ঠিত হৈছে মই সেই বাকৰিত উপস্থিত আছোঁ আৰু মোৰ সতীৰ্থ পলাশে সমগ্ৰ পৰিৱেশ দেখুৱাই আছে যিহেতু আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনত যথেষ্ট লোকৰ সমাগম ঘটিছে শীতৰ কুঁৱলী ফালি যিসকল পঢ়ুৱৈ আছে কিতাপৰ প্ৰতি যিসকল অনুৰাগী আছে কিতাপৰ অনুৰাগীসকল এনেদৰে ওলাই অহা দেখা পোৱা গৈছে আৰু মই মোৰ সতীৰ্থ পলাশক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এনেদৰে হাজাৰ হাজাৰ লোকৰ হাজাৰ হাজাৰ লোক এনেদৰে ওলাই আহিছে গ্ৰন্থ ক্ৰয় কৰিবলৈ আৰু গ্ৰন্থৰ সুবাসেৰে সুবাসিত হৈ পৰিছে এই যি চানমাৰী খেলপথাৰ আৰু চানমাৰী খেলপথাৰত এনেদৰে হাজাৰ হাজাৰ লোক ওলাই আহিছে আমি যিসকল গ্ৰন্থপ্ৰেমী আছে গ্ৰন্থপ্ৰেমীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম বাইদেউ প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ যিহেতু গ্ৰন্থমেলাৰ আজি দ্বিতীয়টো দিন ওলাই আহিছে সকলো কি ক'ব বিচাৰিব কি কি কিতাপ কিনিছে বৰ্তমানলৈকে মই ৰাইটাৰ টুটুমণি নাথ মেধি মই আজি প্ৰথম আহিছোঁ চাবৰ কাৰণে মই এতিয়ালৈ কিতাপ কিনা নাই এই আৰম্ভ কৰিছোঁ আৰু চাওঁ আৰু কিনিবলৈ আৰম্ভ কৰিম আৰু মই ইতিমধ্যে ছখনকৈ কিতাপ উলিয়ালোঁ আৰু লিখি আছোঁ মই উপলব্ধ হ'ব নেকি এইখিনি কিতাপ যি আপোনাৰ কিতাপ এইবাৰ কিতাপ দিয়া নাই অলপ মোৰ ব্যস্ততাৰ কাৰণে মই এখন কিতাপত লাগি আছোঁ সেইকাৰণে মই সময় দিব নোৱাৰাৰ বাবে এইবাৰ মই কিতাপ দিওঁ আৰু চাওঁ এইবাৰ মই নেচাওঁ বাৰু কিমানখিনি কি হয় কিতাপ মই আকৌ আহিম আহি থাকিম ইয়াতে বাৰু বাইদেউ যিহেতু দেখা পোৱা যায় যে এনেদৰে গ্ৰন্থমেলাসমূহ হোৱাৰ পিছত অনুষ্ঠিত হোৱাৰ পিছত যিসকল যুৱ প্ৰজন্মক এনেদৰে ওলাই অহা দেখা পোৱা যায় গ্ৰন্থ ক্ৰয় কৰিবলৈ গ্ৰন্থৰ প্ৰতি যুৱ প্ৰজন্মৰ আকৰ্ষণ বাঢ়িছে নে কমিছে কি ক'ব বিচাৰিব এই সন্দৰ্ভত নাই নাই আকৰ্ষণ কমা নাই বহুত আকৰ্ষণ বাঢ়িছে আৰু সঁচাকৈ বহুত ভাল লাগে লিখাৰ কাৰণে বহুত মানে ইমান আগ্ৰহী হৈছে সকলোৱে মানে বিভিন্ন আমি এতিয়া লিখকবিলাক পাইছোঁ আৰু ইমান ধুনীয়া কবিতাৰ পৰা গল্পৰ পৰা বহুত ধুনীয়া ধুনীয়া লিখিবলৈ লৈছে ফেচবুকত পাইছোঁ আৰু কিতাপ পত্ৰ উলিয়াই আছে তেনেকৈ উন্মোচন বহুত হৈ আছে মই নিজেও অনুষ্ঠানবিলাকত আগভাগ লওঁ আৰু এনেকৈ ময়ো লিখি আছোঁ আৰু বহুত ভাল লাগিছে সেইটো কাৰণে আগ্ৰহ বহুত হৈছে আৰু আকৰ্ষণ বহুত হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে দেখা পোৱা গৈছে যিসকল লিখক বা যিসকল কিতাপৰ প্ৰতি আগ্ৰহী লোকসকল এনেদৰে ওলাই অহা দেখা পোৱা কৈছে আৰু এটা কথা ক'ব লাগিব যিহেতু বৃদ্ধৰ পৰা আজি কণমানিলৈকে সকলো এনেদৰে ওলাই আহিছে গ্ৰন্থমেলালৈ গ্ৰন্থমেলাত তেওঁলোকৰ প্ৰিয় কিতাপখন তেওঁলোকে ক্ৰয় কৰিছে আৰু প্ৰিয় কিতাপখন ক্ৰয় কৰাৰ উপৰি যিসকল কিতাপ তেওঁলোকে উন্মোচন কৰিছে সেই উন্মোচনী অনুষ্ঠানতো উপস্থিত আছে বিভিন্ন ধৰণৰ লোক আৰু আমি ইতিমধ্যে কৈছোঁ যি অসম গ্ৰন্থমেলা তৃতীয়বাৰৰ বাবে যি অসম গ্ৰন্থমেলা ইয়াত অনুষ্ঠিত কৰা হৈছে অসম গ্ৰন্থমেলাত 135খনতকৈ অধিক গ্ৰন্থৰ বিপণী ইয়াতে আহিছে আৰু অসমৰ লগতে বিভিন্ন দেশৰ ইয়াত যিসমূহ গ্ৰন্থ বিপণীসমূহ ইয়াত অহা দেখা পোৱা গৈছে ইতিমধ্যে আমি কৈছোঁ যে বাংলাদেশৰ পৰা 10খনতকৈও অধিক বিপণী ইয়াত আহিছে আৰু যি আন্তঃৰাষ্ট্ৰীয় বজাৰৰ যিসমূহ গ্ৰন্থ বিপণী আছে গ্ৰন্থ বিপণীসমূহ 5খনতকৈ অধিক গ্ৰন্থ বিপণীসমূহ এনেদৰে অহা দেখা পোৱা গৈছে আমি মোৰ সতীৰ্থ পলাশে দেখুৱাই আছে সমগ্ৰ পৰিৱেশ আৰু দেখা পাইছে গ্ৰন্থৰ সুবাসেৰে সুবাসিত হৈ পৰিছে যি চানমাৰী খেলপথাৰ চানমাৰী খেলপথাৰত এনেদৰে গ্ৰন্থৰ সুবাসেৰে সুবাসিত হৈ পৰিছে বৃদ্ধৰ পৰা বয়োজ্যেষ্ঠৰ পৰা যিসকল কণমানি আছে সকলো এনেদৰে ওলাই অহা দেখা পোৱা গৈছে এই গ্ৰন্থ ক্ৰয় কৰিবলৈ আমি ইতিমধ্যে কৈছোঁৱেই আৰু এই যিহেতু গ্ৰন্থমেলা অনুষ্ঠিত হৈছে গ্ৰন্থমেলাত তেওঁলোকে যথেষ্ট ধৰণৰ কিতাপ তেওঁলোকে ক্ৰয় কৰিছে নিজৰ ভাল লগা যিখন কিতাপ আছে কিতাপসমূহ ইতিমধ্যে তেওঁলোকে ক্ৰয় কৰা দেখিবলৈ পোৱা গৈছে আমি যিসকল ইয়াত গ্ৰন্থপ্ৰেমী আছে গ্ৰন্থপ্ৰেমীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁলোকে কেনেকুৱা ধৰণৰ গ্ৰন্থ ক্ৰয় কৰিছে বা কোনখন কিতাপে বৰ্তমানলৈকে অধিক সমাদৰ লাভ কৰিছে আমি বিপণী ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিছোঁ আৰু তেওঁলোকৰ পৰা জানিম যিহেতু গ্ৰন্থমেলাত যথেষ্ট লোকৰ সমাগম হোৱা দেখা পোৱা গৈছে বাইদেউ কোনখন কিতাপ ক্ৰয় কৰিছে মই কেইবাখনো কিতাপ ক্ৰয় কৰি আছোঁ এই আপোনাৰ লাচিতখন হেৰি কৰিছোঁ চিজিঙৰ দুৱাৰী অভিযান আৰু কিবা কিবি দুখনমান আৰু কেনেকুৱা লাগিছে গ্ৰন্থমেলা এবাৰ তৃতীয়বাৰ অসম গ্ৰন্থমেলা অনুষ্ঠিত হৈছে যথেষ্ট লোকৰ সমাগম ঘটিছে কি ক'ব বিচাৰিব ভাল লাগিছে গ্ৰন্থমেলাতো সদায় আহি ভালেই লাগে ইমানবোৰ কিতাপৰ মাজত এইখনেই এনেকুৱা এখন হয়গে য'ত আমি চব কিতাপ চব ধৰণৰ কিতাপে পাওঁ ভাল লাগিছে আৰু ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি বিক্ৰেতাসকলৰ সৈতে ওচৰলৈ যাবলৈ যত্ন কৰিছোঁ দাদা যিহেতু যথেষ্ট ধৰণৰ কিতাপ আপোনালোকে বিক্ৰী কৰিছে কোনখন কিতাপে অধিক জনপ্ৰিয়তা লাভ কৰিছে বা কোনখন কিতাপ শিখৰত আছে আপোনাৰ পৰা জানিম এতিয়ালৈকেতো ক'ব পৰা হোৱা নাই গ্ৰন্থমেলা কালি আৰম্ভ হৈছেহে আৰু প্ৰায় নতুনকৈ অহা আটাইখিনি কিতাপৰে বিক্ৰী ভাল আৰু মনোজ কুমাৰ গোস্বামীৰ কিতাপকেইখনৰ বিক্ৰী ভাল গৈ আছে প্ৰাইজ পোৱা কিতাপকেইখনৰ বিক্ৰী ভাল হৈ আছে ধ্ৰুৱজ্যোতি বৰাৰ উপন্যাস সমগ্ৰ আহিছে সেইখনৰ বিক্ৰী ভাল
ধন্যবাদ জ্ঞাপন কৰিছো। আমি ইতিমধ্যে কৈছো যে প্ৰথম দিনাখন যেতিয়া আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনাখন যথেষ্ট লোকৰ সমাগম হোৱা দেখা পোৱা গৈছে। প্ৰথম দিনাখন 22,000তকৈ অধিক যেতিয়া গ্ৰন্থপ্ৰেমী লোকসকল ইয়াত উপস্থিত হৈছিল আৰু গ্ৰন্থপ্ৰেমী লোকসকলৰ উপস্থিতিতে গ্ৰন্থমেলা শুভ উদ্বোধন কৰা হৈছিল আৰু শুভ উদ্বোধনৰ পিছতে আজি দ্বিতীয় দিনটোত হাজাৰ হাজাৰ লোক এনেদৰে ওলাই অহা দেখা পোৱা গৈছে। কণ কণ ছাত্ৰ-ছাত্ৰীসকল ওলাই আহিছে, কণ কণ ছাত্ৰ-ছাত্ৰীসকলৰ লগতে যিসকল বয়োজ্যেষ্ঠ লোকসকল আছে, বয়োজ্যেষ্ঠ লোকসকল ওলাই আহি তেওঁলোকৰ নিজৰ পছন্দৰ যিসমূহ কিতাপ আছে সেই কিতাপসমূহ তেওঁলোকে ইতিমধ্যে ক্ৰয় কৰিছে। আমি সকলোৰে লগত কথা পাতিবলৈ যত্ন কৰিম যিহেতু গ্ৰন্থমেলাত যথেষ্ট লোকৰ আগমন ঘটিছে। পুনৰবাৰ কৈছোঁ হাজাৰ হাজাৰ লোকে এনেদৰে আহি তেওঁলোকৰ নিজৰ পছন্দৰ কিতাপসমূহ ক্ৰয় কৰিছে। আমি আপোনাৰ ওচৰলৈ যাবলৈ যত্ন কৰিম, কিখন কিতাপ বৰ্তমানলৈকে ক্ৰয় কৰিছে, কি ক'ব বিচাৰিব? একচুৱেলি কিতাপ সাংঘাতিক নপঢ়োঁ, কিন্তু কিতাপৰ গোন্ধটো ভাল লাগে আৰু সেইকাৰণে আহিছোঁ। নতুন কিতাপ পঢ়াৰ হেঁপাহ আছে সেইকাৰণে আহিছোঁ। বৰ্তমান কিতাপ কিনিছেনে বা কোনখন কিতাপ আপুনি বিচাৰি এনেদৰে গ্ৰন্থমেলালৈ ওলাই অহাত? কিতাপ বুলি ক'লে এখন মনত আছে, কৌশিকনন্দন বৰুৱাৰ নতুন এখন কিতাপ আহিছে সৰাফুল বুলি, সেইখন লোৱাৰ এটা হেঁপাহ আছে, ল'ম নিশ্চয়। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি কৈছোঁ ইতিমধ্যে যে বৃদ্ধৰ পৰা বয়োজ্যেষ্ঠৰ পৰা যিসকল নতুন প্ৰজন্মৰ পঢ়ুৱৈসকল আছিল, পঢ়ুৱৈসকল এনেদৰে ওলাই অহা দেখা পোৱা গৈছে। যিসমূহ কিতাপ আছে কিতাপসমূহ তেওঁলোকে ক্ৰয় কৰিছে, নিজৰ যিসমূহ মন পচন্দৰ কিতাপসমূহ আছে। আমি ইতিমধ্যে কৈছোঁৱেই যি নৱপ্ৰজন্মৰ লেখকসকল আছে, লেখকসকলৰ কিতাপ বিচাৰি ইতিমধ্যে হাহাকাৰ কৰি ফুৰিছে। যুৱ প্ৰজন্মৰ যিসকল পঢ়ুৱৈ আছে, পঢ়ুৱৈসকল এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি বাহিৰৰ পৰিৱেশো দেখাবলৈ যত্ন কৰিম। সতীৰ্থ মোৰ পলাশ চহৰীয়া দেখাই আছে সমগ্ৰ পৰিৱেশ যিহেতু এনেদৰে গুৱাহাটীৰ যি চানমাৰী খেলপথাৰৰ যি গ্ৰন্থমেলা, গ্ৰন্থমেলাৰ মোৰ সতীৰ্থ পলাশ ঠাকুৰীয়া দেখাইছে এনেদৰে পৰিৱেশ, আৰু পৰিৱেশ দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। লগতে যিসমূহ গ্ৰন্থপ্ৰেমী আহিছে, গ্ৰন্থপ্ৰেমীসকলৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিছোঁ। তেওঁলোকৰ প্ৰিয় গ্ৰন্থখনৰ বিষয়ে আমি জানিবলৈ যত্ন কৰিছোঁ, তেওঁলোকৰ পৰা মনোভাৱ জানিবলৈ যত্ন কৰিছোঁ। এনেদৰে আমি কথা পাতি যাবলৈ যত্ন কৰিম যিহেতু এই গ্ৰন্থমেলাখনত যিহেতু বিভিন্ন ধৰণৰ কাৰ্যসূচী ইতিমধ্যে ৰখা হৈছে। আমি ইতিমধ্যে কৈছোঁ যে জাপানৰ পৰা দুগৰাকীকৈ শিল্পী আহিছে, গ্ৰন্থমেলাৰ যি সাংস্কৃতিক কাৰ্যসূচী আছে সাংস্কৃতিক কাৰ্যসূচীতে তেওঁলোকে অংশগ্ৰহণ কৰিছে। আমি সেই দৃশ্যও যদি সক্ষম হয় দেখুৱাবলৈ যত্ন কৰিম। আৰু এই গ্ৰন্থমেলাত যিসকল লোক আহিছে বা যিসকল গ্ৰন্থপ্ৰেমী আহিছে, গ্ৰন্থপ্ৰেমীসকলে এনেদৰে নিজৰ প্ৰিয় গ্ৰন্থখন বিচাৰি তেওঁলোকে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু আমি ইতিমধ্যে কৈছোঁ যিহেতু যথেষ্ট লোকৰ সমাগম হৈছে, পুনৰবাৰ আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। পুনৰবাৰ তেওঁলোকৰ সৈতে কথা পাতি আমি যি গ্ৰন্থপ্ৰেমীসকল আছে, গ্ৰন্থপ্ৰেমীসকলে কোনখন কিতাপ অধিক বিচাৰি তেওঁলোকে হাবাথুৰি খাইছে, যিহেতু যুৱ প্ৰজন্মৰ যিসমূহ গ্ৰন্থৰ কথা কৈছোঁ, যি যুৱ প্ৰজন্মৰ লেখকসকলে যিহেতু গ্ৰন্থসমূহৰ কথা কৈছোঁ, সেই গ্ৰন্থসমূহ বিচাৰি তেওঁলোকে কোনখন কিতাপ ৰাইজক আমোদ দিবলৈ সক্ষম হৈছে আমি সকলোবিলাক জনাই যাম।